हेलो एवरीवन, आशा करूँ आपनालोक सकलो भाले आछे। आमिओ बर्तमान भाले आसो। एतिया समय रातिपुवार 6 बाजिसे आरो एइ सहरर कंक्रीटर परा अलपमान शांत तथा सेउजिया परिवेश एटा सकलोए भाल पाय नहयने। एइ उद्देश्यरे आजि आमि उलाइ आहिछो एनेकुवा एखन जेगाले जत आछे केवल सेउजिया। एसब केवल सेउजिया चारिओफाले। আমি এনেই ৰাতিপুৱা জেনেৰেলি সোনকালে উঠিবলৈ টান পাওঁ, কিন্তু আজি ভাবিলোঁ অলপমান সোনকালে উঠোঁ আৰু মৰ্ণিং ৱাক কৰি আহোঁ। আৰু এনেকুৱা যদি মৰ্ণিং ৱাক কৰা জেগাটো যদি এনেকুৱা হয় কিমান ভাল হয় ভাবকচোন। এইখন হৈছে ৰবীন্দ্ৰ সৰোবৰ লেকৰ কাষত থকা এখন পাৰ্ক হয়। ইয়াতে সকলোৱে মৰ্ণিং ৱাক কৰিবলৈ আহে। গোটেই দিনটোৱেই খোলা থাকে, ইভিনিঙো আহে বহুত মানুহ। এতিয়া আজি আমি মৰ্ণিং আহিছোঁ। এয়া চাওক, বহুত ধুনীয়া। গোটেইখন চাৰিওফালে অকল গ্ৰীনেৰী, গছ গছ গছ। এয়া হৈছে ৰবীন্দ্ৰ সৰোবৰ লেকটো। আমি লেকটোৰ কাষেদিয়ে আহি আছোঁ আৰু এই পিছফালে ময়ূৰ আহি আছে মোৰ। এই জেগাখিনি প্ৰথমতে জংঘলেই আছিলে। 1920 চনত কলকাতা ইম্প্ৰুভমেণ্ট ট্ৰাষ্ট নামৰ এটা সংস্থাই 192 একৰ এই জংঘলখিনি লৈ লৈছিলে। তেওঁলোকে তাতে এই লেকটো বনাইছিলে আৰু মানুহে খন্দাৰ বাবে এই লেকটোক আৰ্টিফিচিয়েল লেক বুলিও কয়। অলপতে হৈ যোৱা আম্ফানৰ ফলত ইয়াত বহুত গছ ভাগিলে। এইবোৰ বহুত গছ ভাগি আছে। এতিয়া বাৰু বহুতখিনি চাফা কৰিলেই, তথাপিতো অলপ অলপ পৰি আছে গছবিলাক। লেকটোৰ কাষেদি গৈ থাকোঁতে দেখা পালোঁ এই 4টা হাঁহক। ইমান ধুনীয়া লাগিছে হাঁহকেইটা, মানে পানীত ইমান ধুনীয়াকৈ চৰি আছে। এনেকৈ যে কিমান দিন পানীত চৰি থকা হাঁহ নেদেখাই হ'লোঁ, আজি ৰাতিপুৱাই এইবিলাক দেখি মানে মনটো খুব ভাল লাগি গৈছে দুইটাৰে আমাৰ। তাকে অলপ দেৰি চালোঁ হাঁহকেইটা। এতিয়া অলপ আগলৈ যাওঁ ব'লক। এই লেকটোত দেখিছেনে সেইবিলাক মাছ যে আছে, ইয়াত বিভিন্ন প্ৰজাতিৰ মাছ পোৱা যায়, কিন্তু ইয়াত সেইবিলাক মাছ মৰাটো একদম নিষিদ্ধ। ইয়াত প্ৰায় 11,000 মান গছ আছে আৰু তাৰে 7,500 মান গছ প্ৰায় 70 বছৰমান পুৰণি হ'ব। আৰু এই লেকটো চাওক, লেকটোৰ কাষত গোটেই গছেই গছ। আমফানৰ ফলত বহুত গছ ভাগিছিলে, তথাপিতো ধুনীয়া লাগিছে। এয়া এতিয়া এটা লেকটোৰ মানে এটা ছাইড শেষ হৈছে, এই শেষ অংশটো পাইছোঁহি। এতিয়া আগলৈ গৈ আছোঁ আৰু এই গছবিলাকৰ প্ৰতিবিম্বটো লেকটোত যে পৰিছে চাওকচোন, ইমান ধুনীয়া লাগিছে। পানী আৰু গছৰ কালাৰটো মানে কি ক'ম আৰু, বহুত ধুনীয়া লাগিছে দেখি। এইডোখৰ পৰা সাংঘাতিক ধুনীয়া। আমি এই ৰবীন্দ্ৰ সৰোবৰ লেকটোলৈ আজি ৰাতিপুৱা আহিছোঁ, কিন্তু ইভিনিঙতো ইয়াত খুব ভাল লাগে। ইয়াতে কিবা লাইট শ্ব' হয়, কিন্তু এতিয়া বৰ্তমান পৰিস্থিতিৰ বাবে সেইবিলাক বন্ধ কৰি ৰখা হৈছে। এই লেকৰ পাৰতে এটা মিউজিয়াম আছে বুলিও শুনিছোঁ। এইটো মিউজিয়ামটোৰ ফালে সেইটো কাৰণে আহি আছোঁ আমি। এখন গেটখন হয়, ওপৰত চাকি এখন আছে আৰু গোটেই খুঁটাটোতে বিভিন্ন দেৱ দেৱী আৰু জীৱ জন্তুৰ মূৰ্তিবিলাক খোদিত কৰা আছে। এয়া চাওক, বহুত আছে। এতিয়া আমি ভিতৰলৈ সোমাই আহিছোঁ। খুব ধুনীয়া পৰিৱেশটো, আইফেল টাৱাৰৰ নিচিনা কিবা এটা বনাই থৈছে। গোটেইখন গ্ৰীনেৰী আৰু এইফালে অলপ আগলৈ গ'লেই সেয়া দুৰ্গা দেৱীৰ মূৰ্তি এখন আছে, কাঠেৰে বনোৱা। সম্ভৱ ওচৰলৈ নগ'লোঁ, কাঠেৰে বনোৱা আছিলে এইখন। চব ইমান ধুনীয়াকৈ বনাই থৈছে। আৰু এয়া যে দেখিছে সেয়া হৈছে মিউজিয়ামটো হয়, তাক ঠাকুৰদাৰ গেলেৰী বুলি কয়। মানে ইয়াতে যিবিলাক কলকাতাৰ এৱাৰ্ড উইনিং দুৰ্গা আইডলবিলাক আছে তাতে এইবিলাক আছে। আজি বন্ধ আছে, কেতিয়াবা সময় পালে আপোনালোকক দেখাম বাৰু। আমি আহি থাকোঁতে কেৰ্কেটুৱাটো দেখা পালোঁ চাওকচোন, ইমান ধুনীয়া। ৱাও, অকণমানি ইফালৰ পৰা ইফালে ঘূৰি ফুৰিছে, কিবা খাদ্য বিচাৰি আছে চাগে। খুব ধুনীয়া,
একদম মানে দেখি সঁচাকৈ ভাল লাগি গ'ল। আৰু এখন চাওক অকণ মানে সৰু দলং এখন দেখা পালোঁ আৰু এৰিয়াটো চাওকচোন গোটেইখন গছ গ্ৰীনেৰী ইমান ধুনীয়া আৰু এইখিনিতে এটা এইটো পুখুৰীয়ে নেকি সৰু সৰুকৈ গোটেই গ্ৰীণ হৈ আছে খালি এই লেকৰ কাষতে বেংগল ৰয়িং ক্লাব আছে আৰু সেইখন দেখিছেনে ব্ৰিজখন সেইখন হাওৰা ব্ৰিজৰ আকৃতিত বনাই থৈছে সৰুকৈ ইয়াতে আগতে ৰয়িঙৰ বহুত ট্ৰেইনিং হয় বোলে কিন্তু এতিয়া কৰোণাৰ কাৰণে সেইবিলাক চব বন্ধ কৰি থৈছোঁ আমি দেখা নাপালোঁ এই লেকটোৰ মাজত দেখিছেনে সেইখিনি জেগা আছে যে মানে মাটি আছে চাগে এইখিনিত তাতে বহুত গছ আছে আৰু বহুত চৰাই উৰি আছে এইবিলাক পৰিভ্ৰমী চৰাই ইয়াতে শীতকালত বহুত পৰিভ্ৰমী চৰাই আহে আপোনালোকে শব্দটো শুনা পাইছে চাগে চৰাই ইমান ধুনীয়া শব্দ চাওঁ চৰাই কলকলনি এনেকুৱা এটা শান্ত গ্ৰীনেৰী পৰিৱেশত য়োগা কৰিও সঁচাকৈ খুব ভাল লাগে দেই সেইটো কাৰণে দুইটাই অলপমান য়োগা কৰিলোঁ প্ৰথমে এই লেকটোক ঢাকুৰীয়া লেক নামেৰে জনা হৈছিল কিন্তু 1958 চনত এই ঢাকুৰীয়া লেকটোৰ নাম সলনি কৰি বিখ্যাত বেংগলী সাহিত্যিক তথা নোবেল বঁটা বিজয়ী ৰবীন্দ্ৰনাথ ঠাকুৰৰ নামত ৰবীন্দ্ৰ সৰোবৰ লেক নামেৰে নামাকৰণ কৰা হয় আজি আকাশখনৰ কালাৰটো চাওকচোন একদম পূৰা শুদ্ধ নীলা আৰু তাত বগা বগা ডাৱৰৰ চুকুৰা আৰু সেই ডাৱৰখিনিৰ প্ৰতিবিম্বটো যেতিয়া পানীত পৰিছে তেতিয়া আৰু বেছি সুন্দৰ লাগিছে আৰু এই ফুলপাহ দেখা পাইছিলোঁ এই ফুলপাহৰ নামটো কি বাৰু জনাবচোন দেই আপোনালোকে কমেণ্ট বক্সত আমি নামটো নাজানো এইখিনিৰ পৰা গোটেই লেকটোৰ ভিউটো চাওকচোন গছবিলাকে সৈতে ইমান ধুনীয়া লাগিছে গতিকে এখন ফটো এখন মাৰি ল'ম বুলি ভাবিছোঁ ৰবচোন দেই ফটো এখন মাৰি লওক আমি আহি আছোঁ বহুত দূৰ খোজকাঢ়িলোঁ পাৰ্কত ভাল লাগিল সদায় আহিবলৈ মন গৈছে এতিয়া আৰু যাওঁ আৰু ঘটো আৰু লাহেকৈ ঘৰমুৱা যাত্ৰা ঘৰলৈ যাওঁ দৈনন্দিন জীৱন ষ্টাৰ্ট কৰোঁ আৰু এই কুকুৰটো চাওকচোন ইমান কিউট সিও চাগে মৰ্ণিং ৱাক কৰিবলৈ লৈ আহিছে আৰু এতিয়া অলপমান ডাব খাই লওঁ বুলিও আহিলোঁ ডাব অলপ খাই লওঁ ফ্ৰেছ লাগিব তেতিয়া বহুত আজি 5 কিলোমিটাৰ খোজকাঢ়িছোঁ মানে 5.5 কিলোমিটাৰমান খোজকাঢ়িলোঁ এতিয়া অলপ সেইটো কাৰণে ডাব খাই লওঁ এতিয়া আমি ঘৰলৈ বুলি উভতিছোঁ আৰু এনেকুৱা শুভ্ৰ ডাৱৰৰ আকাশে মোক প্ৰায়ে আকৰ্ষিত কৰে আৰু আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে জনাব যদি ভাল লাগিলে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আৰু লগতে লাইকো কৰি দিব কিন্তু দেই তেন্তে আজিলৈ আহোঁ বাই বাই